হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আৰু আপোনালোকে চাই আছে, মই আজি ঘৰত আহিলোঁ। তো একচুৱেলি আজি অহাৰ কোনো কথাই নাছিল, অহাৰ কথা আছিল আমাৰ 15 তাৰিখত ঘৰত অহাৰ কথা আছিল, মানে ঈদৰ একদিন আগত ঘৰত অহাৰ কথা আছিল। তো আজি আহিবলগীয়া হ'ল, কাৰণ ঘৰত মাকৰ বেমাৰ, সেইকাৰণে আহিবলগীয়া হ'ল। তো পুৱাতে মই 5টা বজাত ওলাইছিলোঁ, ঘৰত আহিবলৈ সাজু হৈছিলোঁ। গোটেই দিনটো মানে গাড়ীতে গ'ল, আৰু আজি ইমান গৰম দিছিল গাইছ, ক'ব নোৱাৰি। কাপোৰ মানে একেবাৰে শৰীৰত ৰাখাই মানে ৰিস্ক, অকল মানে ঘাম ওলাই আহে, ইমান গৰম দিছিল আজি। তো গাইছ, মই ঘৰত আহিলোঁ, আহি পিনে চাহ অলপ খালোঁ, কাপোৰ কেইটামান ধুলোঁ, ধুই পিনে মই অলপ পথাৰত আহিলোঁ। পথাৰত আহি এইটো মৰমৰ গৰুটো ল'বলৈ আহিছোঁ, ঘৰত লৈ যাম। তো ঘৰত লৈ পেলাই মই অলপ গা পা ধুম, ফ্ৰেছ হৈ লৈ অলপ ফুৰিবলৈ যাম। বহুত দিন পিছত আহিলোঁ, ফ্ৰেণ্ডৰ লগত ফুৰিবলৈ যাম। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিল।